যিটো আগৰ দিশপুৰ থানা আছিলে এইটো আমাৰ মানুহবিলাকৰ এফিচিয়েন্সিৰ কাৰণে অলপ সৰু হৈছিলে, আপুনিবিলাকে জানে, তাত গৈ থাকে। চ' মাননীয় মুখ্যমন্ত্ৰী ছাৰ নিজে এটা বিল্ডিং চাই পেলাই তেখেতে ভাবিলে যে ফৰ এফিচিয়েন্সি এণ্ড বেটাৰ পাব্লিক চাৰ্ভিচ এইটো ভাল হ'ব যে থানাটো শ্বিফ্ট হৈ এনেকে জেগাত আহে য'ত আমাৰ মানুহে ভালকৈ কাম কৰিব পাৰে আৰু পাব্লিককে আমি বেছি সুবিধা দিব পাৰোঁ, বিকজ আমাৰ বেছিক কাম আছে পাব্লিক চাৰ্ভিচ। চ' পাব্লিকৰ কাৰণে ইটো থানাত অলপ পুৰণা আছিলেতো, দেৰ ৱাজ নট ইনাফ স্পেচ, প্লাছ ট্ৰেফিক ব্ৰাঞ্চে বাঢ়ি গৈ আছে, এণ্ড দিছপুৰ ইজ দ্য বিগেষ্ট পুলিচ ষ্টেচন ইন গুৱাহাটী। চ' ইটোক লৈ পেলাই নতুন প্ৰেমিচেছক ইনগ্ৰেট কৰা হৈছে। মৈত্ৰী আণ্ডাৰ এটা থানা হ'ব দিছপুৰৰ, মৈত্ৰীৰ স্কিমত আছে নেক্সট ফেজত। চ' লাহে লাহে এইটো আহিব, ইট উইল টেক আ ফিউ ইয়াৰ্ছ, টু টু থ্ৰী ইয়াৰ্ছ। চ' তেতিয়ালৈকে আমি এইটো প্ৰেমিচেছত থাকিম, এণ্ড দিছ বিকজ এইটো প্ৰেমিচেছ একদম পাব্লিকৰ মাজত আছে, চ' ইট উইল বি বেটাৰ ফৰ দ্য পাব্লিক, ইট উইল বি ইজিয়াৰ ফৰ দেম, প্লাছ ৰাইজে মানে ভাল পাব। ইয়াত আৰু এক্সট্ৰা সুবিধা দিয়া আছে, যেনেকৈ আপোনাৰবিলাকৰ কাৰণে এটা ৰুম দিয়া আছে, কেফেটেৰিয়া আছে, আমাৰ মানুহে থাকিবলৈ ওপৰত জেগা আছে, আমাৰ বেৰেক আছে। চ' যিটো আমাৰ মানুহ যেতিয়া ডিউটিৰ কাৰণে আহে বাহিৰৰ পৰা, তেওঁবিলাকে জেগা নাপায়, তেওঁবিলাকে জেগা পাব। ট্ৰেফিকৰ কাৰণে বেলেগ ঠাই আছে। চ' আই হোপ এফিচিয়েন্সি এণ্ড আই এম শ্বৰ বেটাৰ মেনেজমেণ্ট অফ চাৰ্ভিচেছ ইয়াৰ পৰা হ'ব পাৰিব। ধন্যবাদ। আগৰ দিশপুৰ থানা আছিলে এইটো আমাৰ মানুহবিলাকৰ এফিচিয়েন্সিৰ কাৰণে অলপ সৰু হৈছিলে, আপুনিবিলাকে জানে, তাত গৈ থাকে। চ' মাননীয় মুখ্যমন্ত্ৰী ছাৰ নিজে এটা বিল্ডিং চাই পেলাই তেখেতে ভাবিলে যে ফৰ এফিচিয়েন্সি এণ্ড বেটাৰ পাব্লিক চাৰ্ভিচ এইটো ভাল হ'ব যে থানাটো শ্বিফ্ট হৈ এনেকে জেগাত আহে য'ত আমাৰ মানুহে ভালকৈ কাম কৰিব পাৰে আৰু পাব্লিককে আমি বেছি সুবিধা দিব পাৰোঁ, বিকজ আমাৰ বেছিক কাম আছে পাব্লিক চাৰ্ভিচ। চ' পাব্লিকৰ কাৰণে ইটো থানাত অলপ পুৰণা আছিলেতো, দেৰ ৱাজ নট ইনাফ স্পেচ, প্লাছ ট্ৰেফিক ব্ৰাঞ্চে বাঢ়ি গৈ আছে, এণ্ড দিছপুৰ ইজ দ্য বিগেষ্ট পুলিচ ষ্টেচন ইন গুৱাহাটী। চ' ইটোক লৈ পেলাই নতুন প্ৰেমিচেছক ইনগ্ৰেট কৰা হৈছে। মৈত্ৰী আণ্ডাৰ এটা থানা হ'ব দিছপুৰৰ, মৈত্ৰীৰ স্কিমত আছে নেক্সট ফেজত। চ' লাহে লাহে এইটো আহিব, ইট উইল টেক আ ফিউ ইয়াৰ্ছ, টু টু থ্ৰী ইয়াৰ্ছ। চ' তেতিয়ালৈকে আমি এইটো প্ৰেমিচেছত থাকিম, এণ্ড দিছ বিকজ এইটো প্ৰেমিচেছ একদম পাব্লিকৰ মাজত আছে, চ' ইট উইল বি বেটাৰ ফৰ দ্য পাব্লিক, ইট উইল বি ইজিয়াৰ ফৰ দেম, প্লাছ ৰাইজে মানে ভাল পাব। ইয়াত আৰু এক্সট্ৰা সুবিধা দিয়া আছে, যেনেকৈ আপোনাৰবিলাকৰ কাৰণে এটা ৰুম দিয়া আছে, কেফেটেৰিয়া আছে, আমাৰ মানুহে থাকিবলৈ ওপৰত জেগা আছে, আমাৰ বেৰেক আছে। চ' যিটো আমাৰ মানুহ যেতিয়া ডিউটিৰ কাৰণে আহে বাহিৰৰ পৰা, তেওঁবিলাকে জেগা নাপায়, তেওঁবিলাকে জেগা পাব। ট্ৰেফিকৰ কাৰণে বেলেগ ঠাই আছে। চ' আই হোপ এফিচিয়েন্সি এণ্ড আই এম শ্বৰ বেটাৰ মেনেজমেণ্ট অফ চাৰ্ভিচেছ ইয়াৰ পৰা হ'ব পাৰিব। ধন্যবাদ।